ৰাতিপুৱাই ফুলৰ বেপাৰী এটা আহিছিলে আৰু মায়ে ফুলৰ বেপাৰীটো মাতি আনিলে আৰু কেইটামান ফুল ল'লোঁ। সেয়ে তাকে ঠিক কৰিম বুলি অকণমান আহিছোঁ বেলকনিখনলৈ আৰু বেলকনিখনো বহুত বেয়া হৈ আছিলে, মানে কিবা কিবি জংঘল টাইপ হৈ গৈছিলেগৈ, বস্তুবোৰ চিডিল হৈ থকা নাছিলে। তাকে দিৱালী আহি আছে, অকণমান লাইটিং কৰিব লাগিব আৰু অকণমান ধুনীয়া কৰিব লাগিব যিহেতু, সেইকাৰণে ভাবিলোঁ ফুলকেইটাও ভালদৰে লগাই দিওঁ আৰু বেলকনিখনো অকণমান ঠিক কৰোঁ। চাওকচোন অৱস্থাটো কি হৈ আছে আমাৰ বেলকনিখনত, তাকে ভাবিলোঁ আজি অকণমান বেলকনিখনকে ঠিক কৰোঁ। ৰাতিপুৱা মানে নাস্তা কৰিব নাপাওঁতেই মায়ে ফুলৰ বেপাৰীটো দেখি মাতিয়ে পঠালে আৰু ফুলকেইটা চাওক কি অৱস্থা হৈ আছে। যিহেতু নাৰ্চাৰীৰ পৰা লৈ আহিছে গোটেইবোৰ, মানে বাকী দুটা টাবে আহিছে, বাকীকেইটা প্লাষ্টিকত আহিছে। তো প্লাষ্টিকৰকেইটা টাব বা যি কি পাওঁ যাওঁ, এক্সট্ৰা টাব তেনেকৈ নাই মোৰ তাতে, তথাপি ক'ত কি কেনেকৈ মিলাব পাৰোঁ চাই লওঁ। আৰু যিকেইটা টাবত আছে সেইকেইটাতো টাবত থাকিবই আৰু, কিন্তু টাবকেইটা অলপ চাফ কৰিব লাগিব। তাকে টাবকেইটা চাফ কৰোঁ আৰু বুলি ভাবিলোঁ, প্ৰথমতে মই কাপোৰ এখনেদি মুচি চাইছিলোঁ কিন্তু কাপোৰখনেদি নাযায়, সেয়েহে আকৌ গোটেই যিকেইটা টাব আছিলে সেইকেইটা ধুই দিব লগা হ'ল। ধুই দিওঁতে ধুনীয়াকৈ চাফা হৈ গ'ল বাৰু। আৰু বাকী ফুলখিনিও তেনেকৈ ৰুম বুলি ভাবিলোঁ আৰু চাওকচোন কিমান লেতেৰা হৈ আছে, মানে গোটেইকেইটা টাবে একদম বালি বালি হৈ আছে বাহিৰখন, আৰু বালি বালি হৈ থাকিলেতো বেয়া লাগে ন। তো এতিয়া আৰু মাটিও তেনেকৈ মোৰ তাতে নাই, তো বেলেগৰ পৰা মানে বেলেগ যিখিনি বেলেগ টাবত আছিলে সেইখিনি মিলাই মেলি তেনেকৈ ফুলখিনি লগাব লাগিব। আৰু তাৰ মাজতে মায়ে আহি পেলাই মানে কৈ আছেহি মন টিভি চাই আছে, যিহেতু সেইকাৰণে মই এইখিনি কামত লাগিব পাৰিছোঁ, তাই গম পোৱা নাই, গম পালে আহি পাই যাবহি আৰু আহি পেলাই আৰু ডিষ্টাৰ্ব কৰি থাকিব, মানে তাইকো কৰিবলৈ লগা হ'ব। এতিয়া তাই বৰ্তমান টিভি চাই আছে, সেইকাৰণে মই এইখিনি কামত ভালদৰে লাগিব পাৰিছোঁ। আৰু এইডাল আজি অনা ফুলেই হয় আৰু এইডালক মই লগাব বিচাৰি লগাই লওঁ, মানে এটা তেনেকৈ টাব নাই যিহেতু, এটা টেমা আছিলে, মই টেমাটোত ৰং কৰি ৰাখিছিলোঁ আগতেই, মানে এইটো ৰঙৰ টেমাই হয়, ৰঙৰ টেমাটো ধুই মেলি এনেকৈ ৰং দি থৈছিলোঁ বাহিৰটো, তো তাতে লগাই দিলোঁ বৰ্তমান। পিছত বাৰু যেতিয়া টাব আনিম আকৌ ভালদৰে লগাম আৰু। আৰু এইফালে এইডাল আছিল, এই চং অফ ইণ্ডিয়া হয়, বাকী সব ফুলৰে নাম মই নাজানো বাৰু। আৰু এডাল ফুল আছে, এইডাল পুলিছে অকণমান অকণমান, আৰু তাতে নৰসিংহৰ সৰু পুলি এটা পালোঁ। নৰসিংহৰ পুলিটো মই আগৰ ডাঙৰ নৰসিংহৰ পুলি নৰসিংহ এটা আছিলে, তো তাৰ লগতে লগাই দিলোঁ। মানে ফুলবিলাক মই ইফালৰ পৰা সিফালে এনেকৈ মিলাই মেলি লগাই আছোঁ যাতে দুই এটা টাব ওলাই যায়, তাকে মিলাই মেলি লগাওঁতে অকণমান সময়টো লাগে আৰু। আৰু এই আহি গ'ল মনো, মানে মোৰ লগত কাম কৰিবলৈ নিদিলেও তাই কুটকুটাই থাকিবই আৰু, কামত বিৰাতেই ডিষ্টাৰ্ব কৰে, যি কাম কৰিবলৈ যাওঁ তাতে ডিষ্টাৰ্ব কৰিয়ে থাকে। আৰু সৰু সকলো ল'ৰা ছোৱালীয়ে এনেকুৱা হয়ে আৰু, উপায়টো নাই আৰু। তো দেখাততো মানে বেলকনিখন একেবাৰে সৰু, কিন্তু সৰু বুলিলে মানে বহুতখিনিয়ে কাম ওলাই যায়, আৰু ডেইলি চাফা কৰা বা এইবিলাক কৰি থাকিলে ফুলৰ কামত লাগিলেতো বহুত সময় গুচি যায়, কোনফালে সময়খিনি গুচি যায় গমেই পোৱা নাযায়। আৰু পানী দিওঁতে দিওঁতে মাটিবিলাক বহুত টান হৈ গৈছিলে, তাকে অকণমান ঠিক কৰি দিলোঁ আৰু বেলেগ ফুল আনি পেলাই লগাই দিলোঁহি। আৰু এয়া চাওক তাই মাজে মাজে আহি বিৰাতে ডিষ্টাৰ্ব কৰি থাকে। আৰু বাকী টাবৰ তলত মানে এইবিলাক মাটি চাটি জমা হয়, আৰু মই টাবতে জলকীয়া এটাও লগাইছিলোঁ, জলকীয়াজোপা ফুলিছে কিন্তু এতিয়ালৈকে কলি দিয়া নাই। আৰু তাৰ সেইজোপাৰ লগতে এটা চন্দনৰ পুলিও আছে, চন্দনৰ পুলিটো বাৰু ওখ হৈ যাব কিন্তু জলকীয়াজোপা লাগে যদি ভাল লাগিব যিহেতু প্ৰথমবাৰ লগাইছোঁ। আৰু এইফালে নৰসিংহ এজোপা আছে, এইজোপা নৰসিংহজোপা মাজে মাজে খাইছোঁ বাৰু চাটনি। আৰু বাকীখিনি কৰি হৈ গৈছে মোৰ, আৰু এতিয়া এখন মানে মেট আছিলে, এখন গ্ৰাছ কাৰ্পেট হয়, গ্ৰাছ কাৰ্পেট সৰু হয় তথাপিতো মানে মিলাই মেলি অকণমান লগাই দিওঁ। তাকে ভাবিলোঁ তুলসীজোপা যিহেতু লগাইছোঁ, তুলসীজোপাকে অকণমান ধুনীয়া কৰি জেগাখিনি ধুনীয়া হৈ থাকিলে ভাল লাগে মনটো, সেয়েহে অকণমান বেলকনিখনত সজাই মেলি দিলোঁ। আৰু ফাইনেলি মোৰ বেলকনিখন ধুনীয়াকৈ সজাই মেলি হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন, ভাল হৈছেনে নাই। আৰু ওপৰখিনি অকণমান মিলাবলৈ বাকী আছে, তথাপিতো যিখিনি বৰ্তমান পাৰোঁ সেইখিনি কৰি দিলোঁ। আৰু পিছত আৰু টাব আনিব লাগিব আৰু ফুলো আনিব লগা হৈ আছে, বৰ্তমান মোৰ তাত বেছি ফুল নাই বাৰু, যিখিনি আছিলে সেইখিনিয়ে মিলাই দিলোঁ। আৰু এতিয়া এইখিনি কাম হৈ গ'ল, এতিয়া যাওঁ পাকঘৰলৈ যিহেতু ভাত বনাবৰ সময় হৈ গ'ল। ৰাতিপুৱা 10টাৰ পৰাই 10:30 মানৰ পৰা আৰম্ভ কৰিছিলোঁ, প্ৰায় শেষ হওঁতে 12টামানেই বাজিলে। ইমান সময় লাগিব বুলি ভবা নাছিলোঁ কিন্তু লাগি গ'ল। আৰু এতিয়া মানে কাম কৰি মেলি অকণমান চাহ অকণমান খাওঁ বুলি ভাবিলোঁ, মায়েও কামত লাগি আছিলে যিহেতু, তো মা আৰু মই বৰ্তমান
घर मैं मा और मैं आसो और उमनो आज बाकी सब निजर कामर कमे ऊल्ह गए सहे कप खा लो और इफाले मैं दाइल पाती दी मैं जीत देरी गई से भात बनब समय हो गए सहकन खा थका हम और इफाले भात तो रेडी हो जा ए दाइल खी हो गई और चाहिए रेडी हो गए इतना चाह खा लो तार पास आको लगे जाऊँ भात बनवा और इफाले मैं सब्जी कुटिब ललो आज बेसि एक नबना मैंने बुटर दाइल बनम और बंधाकबी आलू भाजी सीमानी बेसि बनाले तैनक खुआ ना और खाने सको मैं दोपरिया इन खाने मन नक जीतु ठंडा बतर पड़े दिन छुट्टी पड़े रात रुटी खुद पीछे भूख तैनक नाथके सकोरे अकान खाएँ सीम्पलक बनवा जाए दोपरिया सज तो राति अकान भल्के खा जाए तो यह मोर इपिने माओ कम लगे आसे बार इतनी तो क्या कभी कम लगे और मैं इफाले भात बनत लगे आसो कुटी मिली हो इतना मैं भाजी बहाय दिल भाजी खी प्राय सोकाले मानी सोकाले बनाए हो गए भल और सोकाले जो सोकाले भाजकटा बनाए हो जाए क्या आजी आजी जन लगे और इफाले मोर दाइलि जीतु सीजि गई दाइलि इफाले तल मार ललो भाजी खी हो गए इतना दाइलि तल मारे मोर भात मानने रेडी हो गए और जीतु बेसि एक बनवा ना इकने सोकाले हो गए दाइलो बेसि एक करा ना मैंने मा मसला तैनक दिया ना बुटर दाइल मसला निदिल भल ना बार तथा आज मसला ना दिया मैं तलते पिंज़ और नहर दीसो आदा अकान दीखी और तरह तेजपात कटा दिल्ली तो बेसि करा ना आदा नहर अकान पेस्ट कर दिले भल लगे बार कि तेजा ना जीत कम बन कर मिली अकान एलह लगे बनबले और इकान देखिए ना ये हालधि खाने आज से मैंने कैसा पिंज़ और हालधि शुकान हालधि खा कि भल पाए ते जाने जी बस्तु खाए अकान खुआ दिल मैं दाइल तल मारा हो जाए हो गल दाइल मैं तल मारे ललो दाइलो हो गल दाइल उतल और इतना मोर भात बनवा शेष हूँ जाऊँ इतना मनक गा धोबले गा धुआई ना जीत आगबेला तो सोकाले गा धुआई दिले तक लेतरा हो जाए मैं देरीके गा धुआई दूँ तक बार तो इतना गा तो धुआ लो बाथरूम सोमाय आसेगे पानी पाले कने पाए गा धुआई आनिल और गा धुआई अना पीछे तार उत्पात नकमे गा तो धुआ लो विचन उठारे किनो उत्पात करके किनो बकी थके ते जाने मैंने गोटे कथा हेरबी सब सीखी समय मन पड़े खूब मानने बेसि समय खा समय और गा तो धुआई अना समय तर कथा सबख ऊल्हे जीमानी थके आशा करूँ आज भिडिओ अपना भल लगे भल लगिले लाइक एट कर दुनिया कमेन्ट कर नपहर आज लोको लग पा भिडिओ तेहले आज लो बाय बाय।